ৰাজ্যজুৰি শ্ৰমিক কৰ্মচাৰীৰ উত্তাল প্ৰতিবাদ সমান্তৰালভাৱে ধুবুৰী জিলা সহকাৰী শ্ৰম আয়ুক্ত কাৰ্যালয়ত শ্ৰমিক কৰ্মচাৰীসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। দেশৰ সংবিধান ৰক্ষাৰ হকে আৰু শ্ৰমিক কৰ্মচাৰীৰ স্বাৰ্থ বিৰোধী শ্ৰম কোড আৰু BV গ্ৰামজী বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীসকলে চৰকাৰৰ বিৰোধী বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি প্ৰতিবাদ সাব্যস্ত কৰে। দেশজোৰা সাধাৰণ ধৰ্মঘট পালন কৰা কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন দেশজোৰা সাধাৰণ ধৰ্মঘট পালন কৰক কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন আৰু কৰ্মচাৰী ফেডাৰেশ্যনৰ যৌথ উদ্যোগত ধুবুৰী সহকাৰী শ্ৰম আয়ুক্ত কাৰ্যালয়ত ধুবুৰী শ্ৰমিক কৰ্মচাৰীয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ইপিনে ৰাতিপুৱাৰে পৰা ধুবুৰী উপপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথত যাত্ৰীবাহী বাছ চলাচল বন্ধ থকা পৰিলক্ষিত হয়। আমার আজির এই দেশজোড়া সাধারণ ধর্মঘট 12 ফেব্রুয়ারি 2026 গোটেই ভারতৰ লগত সংগতি ৰাখি গোটেই অসমৰ লগত সংগতি ৰাখি আমাৰ এই ধুবুৰী জিলাতো চুকে কোণে আজিৰ এই ধৰ্মঘট সাধাৰণ ধৰ্মঘট সফল হৈ আছে। আজিৰ এই ধৰ্মঘট আপোনাৰ শ্ৰম কোড বাতিল VBG ৰামজী যিটো আপোনাৰ কেন্দ্ৰীয় চৰকাৰে ওলাইছে আইন সেইটো বাতিলৰ দাবীত MNG এনৰেগাত যিটো আমাৰ হেৰি আছিল আপোনাৰ গ্ৰামীণ रोजगाৰৰ কাৰণে যিটো আছিল চৰকাৰৰ নিয়ম নীতি 2005 চনৰ পৰা হৈছিল সেইটো গুচাই দি পেলাই VBG ৰামজী যিটো ওলাইছে সেইটোক আমি বিৰোধ কৰি আছো। 21 নৱেম্বৰ 2025 যিটো আপোনাৰ শ্ৰম কোড ওলাইছে 29টা শ্ৰম আইন কেন্দ্ৰীয় শ্ৰম আইনক টুকুৰা কৰি 4 টুকুৰাত কৰা কৰি কোড বুলি শ্ৰম কোড বুলি যিটো কেন্দ্ৰীয় চৰকাৰে ওলাইছে তাকে আমি বিৰোধ কৰি আছো। কাৰণ কি এইবিলাক আমাৰ ধাৰণাত আৰু এইটো বাস্তৱ কথা যে এই শ্ৰম কোডটো আমাৰ শ্ৰমজীৱী মানুহৰ স্বাৰ্থৰ বিৰোধী আৰু কৰ্পোৰেট বান্ধৱ। কৰ্পোৰেটৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ নিয়মীয়াকৈ অভাৰটাইম কাম কৰি আছে আৰু শ্ৰমিকক স্বাৰ্থৰ বিৰুদ্ধে এটা জিহাদ ঘোষণা কৰিছে। তাৰে বিপৰীতে तमाम श्रमजीवी মানুহ আজি देश भर में आंदोलित है और आंदोलन शुरू हुआ। 9 जनवरी के दिन दिल्ली में हमारा पहला जो है देशव्यापी राष्ट्रीय कन्वेंशन हुआ। 9 जनवरी के बाद आज से फेज बाय फेज 21 नवंबर के दिन इन्होंने जन विरोधी केंद्रीय सरकार इन्होंने श्रम कोड लागू किया एक नोटिफिकेशन के जरिए थे, जिस वजह से हम पहले आपको बताएं कि जे हिंदुस्तान के तमाम जो मजदूर वर्ग के स्वार्थ है वो जो है विसर्जित हुआ है और कॉरपोरेट के स्वार्थ को हिफाजत करने के लिए ये सरकार नियमित काम कर रहा है और उसके खिलाफ 26 नवंबर से हमारा जो है श्रम कोड के खिलाफ आंदोलन चालू हुआ। इसी जगह में आप लोग जानते हैं बहुत बंधु लोग जो है उस दिन भी हमारा समाचार लेके गए थे। 26 नवंबर के दिन श्रम कोड के खिलाफ हम जो है यहाँ पर धरना प्रदर्शन किया, साहब को जो है मेमोरेंडम भी दिया। 23 दिसंबर के दिन इतना कोल्ड वेव के बावजूद भी हमारे लोग जो है यहाँ पर धरना प्रदर्शन किया, साहब को मेमोरेंडम दिए राष्ट्रपति के नाम पे। 14 दिसंबर के दिन गुवाहाटी के अंदर में जनसलाब हुआ, लाल झंडा का जनसलाब हुआ इस श्रम कोड के खिलाफ। और इसके बाद 27 आपका जो है क्या नाम है 27 जनवरी बैंक कर्मचारियों ने देशव्यापी हड़ताल किया। डायरेक्ट इस डिमांड को लेके नहीं लेकिन उनका भी लगभग इसी के जुड़े हुए संपर्क रखते हुए डिमांड को लेके। और आज आपका 12 फरवरी के दिन हम जो है फिर एक बार देशव्यापी साधारण धर्मघट में उतरे हुए। ठीक है।